জীৱনটো জোনাকৰ দৰে স্নিগ্ধ হ'বও পাৰিলেহেঁতেন, কিন্তু জীৱনটো মাটিৰ চাকিৰ কঁপি থকা শিখাৰ দৰে অস্থিৰ হ'ল। সেই অস্থিৰতা অযুত তৰাৰ তীৰবিৰণিৰ সৈতে নিমিলিল। সেই অস্থিৰতা বতাহৰ উন্মাদনাৰ সৈতে নিমিলিল। জীৱনটো কবিতা নহ'ল, গোলাপৰ সুবাস নহ'ল, জুবিনৰ গানৰ দৰে তীব্ৰ নহ'ল জীৱনৰ কণ্ঠস্বৰ। কিন্তু জীৱনটো হৈ পৰিল এটা সুখুৰীৰ দৰে একান্ত নিজস্ব, হেৰাই যাব নোখোজা এটা দুপৰীয়াৰ সপোন। জীৱনটো এটা মসৃণ বাটৰ বাটৰুৱাও হ'ব পাৰিলেহেঁতেন কোনো শান্ত সমাধিত সমুদ্ৰৰ নিৰুদ্বেগ নাবিক। বাটবোৰ মসৃণ নহ'ল, যাত্ৰাবোৰ নিৰংকুশ নহ'ল বাবে ভাল পাবলৈ শিকিলোঁ এই অৰণ্য আৰু যন্ত্ৰণাৰ নগৰী। এই অপ্ৰাপ্তি আৰু সংশয়ৰ মুহূৰ্তবোৰক দৌৰি পাৰ হৈ যাব নোৱাৰিলোঁ বাবে এবাৰ উভতি চাবলৈ শিকিলোঁ। বহিব পাৰিলোঁ বৰষুণে জীপাল কৰি তোলা ঘাঁহনি এডৰাত। এজন আঁতৰ মানুহৰ সৈতে এখন্তেক কথা পাতিব পাৰিলোঁ। এজন ব্যৰ্থ মানুহৰ সৈতে বিনিময় কৰিলোঁ সময়। ভুলবোৰ মনত পেলাই পেলাই বহুত হাঁহিলোঁ। নিজৰ ভিতৰতেই অভিমান কৰি উঠিলোঁ এদিন। কোনেও নেদেখাকৈ টুকি পেলাব পাৰিলোঁ চকু পানী এটোপাল। বহু সফল মানুহৰেতো নাথাকে, বহু সামৰ্থ্যৱান মানুহৰেতো নাথাকে এই এটুপি চকু পানীৰ সুখ, এই অভিমানৰ ঐশ্বৰ্য।